হেল্ল' এভৰিওৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে বুলি। আজি আকৌ এটা নতুন পুনৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি মই বনাবলৈ লৈছোঁ সেয়া হৈছে, ইয়াত দেখিছেই, লচ্ছা মথৰি, ইয়াক নমক ক্ৰিস্পি নমক পাৰে বুলিও কয়, মথৰি বুলিও ক'ব পাৰে। চাওকচোন দেখিবলৈ কি ধুনীয়া হৈছে, খাবলৈও বিৰাটেই টেষ্টি হৈছিলে। চাওকচোন কি ধুনীয়াকৈ লচ্ছা হৈছে। যেনেকৈ লচ্ছা পৰাঠাটো বনাই ন, তেনেদৰেই অকণমান বেলেগ হয়, তেনেকৈয়ে বনাব পৰা যাব। আহকচোন মইনো কেনেকৈ বনালোঁ, খাবলৈ বিৰাটেই টেষ্টি হৈছিল। ব'লক তেতিয়াহ'লে আমি ৰেচিপিৰ মাজলৈ যাওঁ। আমাক লচ্ছা মথৰিকেইটা বনাবৰ কাৰণে কি কি সামগ্ৰীখিনি লাগে আহকচোন চাই লওঁ। এয়া চাওকচোন মই লৈছোঁ দুকাপ আটা। হয়, মই আজি আটা দি বনাম। এয়া মই তলত একাপ দি লৈছোঁ আৰু এয়া একাপ লৈছোঁ। টোটেল মই দুকাপ আটা লৈছোঁ মথৰিকেইটা বনাবৰ কাৰণে। আপোনালোকে আটা একাপ ল'লেও ময়দা একাপো তেনেকৈও ল'ব পাৰে, সেইটো নিজৰ ইচ্ছাৰ কথা, তেনেকৈও পাৰে বনাব। এতিয়া মই ইয়াত আটা দুকাপ লৈছোঁ, আমাক আটা দুকাপেই লাগিব। আৰু আমাক লাগিব কালজিৰা। আপোনালোকৰ ওচৰত যদি কালজিৰা নাথাকে তেতিয়া কলা তিল থাকিলেও দিব পাৰে। এয়া মই কালজিৰা দি লৈছোঁ। আপোনালোকে ইয়াতে আজোৱাইন যদি খাই ভাল পায় আজোৱাইন দিব পাৰে, নতু জিৰাও দিব পাৰে। কিন্তু মই এই দুটা টেষ্ট বেয়া পাওঁ, গেছ হয় খালে, তো সেইকাৰণে মই নাই দিয়া, কালজিৰাই সৰহকৈ দিছোঁ, আপোনালোকে দিব পাৰে। এতিয়া মই ইয়াতে দিছোঁ এক চামুচ গৰু ঘিউ আৰু এচামুচ দিছোঁ, দুচামুচ দিছোঁ টোটেল গৰু ঘিউ। আৰু ইয়াতে মই দুচামুচ ৰিফাইন দি ল'ম, এক চামুচ দিলোঁ আৰু এক চামুচ জোখত দি দিছোঁ। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ, আধা চামুচ দিছোঁ, আপোনালোকে জোখমতে দি ল'ব নিমখটো। আকৌ মই ইয়াতে এক চামুচ ডাঙৰ চুজি দি দিছোঁ। চুজিটো যদি অকণমান শকত হয় তেতিয়া আপোনালোকে অকণমান মিক্সিত মাৰি ল'ব। এতিয়া আমি এইখিনি মৰাণ কৰি ল'ব লাগিব, গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। এনেকৈ কৰি চাব, যদি বান্ধি যায় আমাৰ মৰাণটো হৈ গৈছে। এতিয়া মই ইয়াতে এই কাপটো চুপুৰে একাপ পানী লৈছোঁ, কিন্তু একাপ নালাগে, ঠাণ্ডা পানীয়ে লৈছোঁ। আমি ভালদৰে এটা টাইটটো বনাই ল'ব লাগিব। একেলগতে পানী খালি সৰহকৈ ঢালি নিদিব। মই ডোটো ভালদৰে মুঠি ল'লোঁ। এয়া চব বৰ বেছি টাইটো হ'ব নালাগে, বৰ ঢিলাও হ'ব নালাগে, এটা হিচাপত টাইটটো হ'ব লাগিব। এয়া চাওকচোন ধুনীয়াকৈ হৈ গ'ল। আপোনালোকে এনেদৰে ডোটো তৈয়াৰ কৰি ল'ব। এতিয়া মই ডোটো 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখিম, তাৰপাছত ইউজ কৰিম। 10 মিনিটৰ পাছত মই আকৌ অকণমান এনেদৰে হাতেৰে মুঠি দিছোঁ যাতে মিলি যায় সকলোখিনি। এতিয়া মই ইয়াত 3টা ভাগ কৰি ল'ম। ইয়াৰ এয়া চাওকচোন মই 3টা লাডু বনাই লৈছোঁ। চাওকচোন মই ৰুটি এটা মানে বেলি ল'লোঁ ভালদৰে, যিমান পাৰে পাতলকৈ বেলি ল'ব আৰু ডাঙৰ কৰি, তেতিয়া আমাৰ লেয়াৰ্ছখিনি ভালকৈ ওলাব। এতিয়া মই এখন ছুৰি লৈছোঁ আৰু এতিয়া মই এয়া চাওকচোন এনেদৰে গোটেই ৰুটিখন মিহি মিহিকৈ একদম সৰুকৈ এনেকৈ কাটি কাটি যাম, দীঘল দীঘলকৈ এনেকৈ মই গোটেইখিনি কাটি ল'ম। এনেকৈ মই দীঘল দীঘলকৈ গোটেই ৰুটিটো এনেকৈ কাটি ল'ম ছুৰিখনৰ সহায়ত। আপোনালোকে পিজ্জা কাটাৰ দিও কাটিব পাৰে। এয়া চাওকচোন মই গোটেই ৰুটিখন দীঘল দীঘলকৈ ভালদৰে কাটি লৈছোঁ, আপোনালোকেও এনেদৰে কাটি ল'ব। চাওকচোন মই 5ডাল লৈছোঁ এনেকৈ কাটি। এতিয়া এইখিনি এনেকৈ দীঘলকৈ লৈ ল'ব লাগিব আমি। তাৰপিছত মই যেনেকৈ কৰি গৈছোঁ আপোনালোকে চাই যাব প্লিজ। এয়া চাওকচোন এনেদৰে মই পকোৱাই লৈছোঁ, পাকোৱাই লৈছোঁ মানে পকোৱাই পকোৱাই। তাৰপাছত এয়া চাব মই ঘূৰাই লৈছোঁ দুই ছাইডে। তাৰপাছত
এনেকৈ গোল কৰি পেলাই ৰাখি লৈছোঁ। চকৰিটো টাইপত খালি পাক খুৱাই ল'ব, এনেদৰে যেনেদৰে মই কৰিছোঁ তেনেদৰে পাক খুৱাই ল'ব। সেয়া চাই লওক কি ধুনীয়াকৈ হৈ গৈছে বস্তুটো। তাৰপৰা যিটো পাক খুৱালোঁ তাৰ সেইটো মাজলৈ এনেকৈ টেপি দিলোঁ, অকণমান জোৰকৈ হেঁচি দিব। আৰু তাৰপাছত দুটা জালুক তাতে ভৰাই দিছোঁ। জালুক দিলে দেখিবলৈও ধুনীয়া লাগে আৰু যেতিয়া বনাই হৈ যোৱাৰ পাছত খাবলৈও ইয়াৰ টেষ্টটো বেছি ভাল হয়। এই এনেদৰে মই বনালোঁ, চাওকচোন কি ধুনীয়া হৈছে দেখিবলৈ। ইমান সহজতে হৈ গ'ল, আপোনালোকেও পাৰিব এনেদৰে। আকৌ মই তেনেদৰে বনাম। এতিয়া মই আকৌ তেনেদৰে পাঁচডাল লৈ লৈছোঁ, এয়া চাব। তাৰপিছত আকৌ তেনেদৰে পাক খুৱাই লৈছোঁ, এটা ছাইডে ধৰি লৈছোঁ, চকৰিটো গোটে গোল কৰি লৈ পাক খুৱাই ল'ব খালি। তাৰপিছতে এনেকৈ পাক খুৱাই ঘূৰাই দিছোঁ চকৰিটো টাইপত, এয়া চাই লওক। আকৌ সেইডালক আনি পেলাই পকুৱাই মই তাৰ মাজতে লগাই দিমহি। চাওক কি ধুনীয়াকৈ হৈ গৈছে আমাৰ এইটো। তাৰপাছত মই এতিয়া জালুক দুটা লগাই দিছোঁ, দেখিবলৈও ভাল লাগে আৰু খাবলৈও বহুত বেছি টেষ্টি হয়। ইমান সহজতে হৈ গৈছে দেখিছেনে, বহুত বেছি কষ্টও নহয়, নিমকি গতে কাটি থাকিব নালাগে, বহুত দিগদাৰ হয়। তো এনেদৰে আপোনালোকে বনাই ল'ব পাৰিব। কেৰাহী এখন পাতি লৈছোঁ, তাতে ৰিফাইন সৰহকৈ দি পেলাই গৰম হ'বলৈ দিছিলোঁ। এতিয়া গৰম হৈ গ'ল, এতিয়া আমি লাচ্ছা মাথৰিকেইটা এটা এটাকৈ দি দিম। গেছটো প্ৰথমতে বহাই ৰাখিব এক মিনিটমান, তাৰপাছত আকৌ মিডিয়ামত ৰাখি পেলাই আমি এইকেইটা বনাব লাগিব। তো মই এতিয়া এটা এটাকৈ দি দিছোঁ তাতে মাথৰিকেইটা। এতিয়া আমি গেছটো কমাই এনেদৰে মাথৰিকেইটা বনাব লাগিব আৰু লাহেকৈ অকণমান উলটিয়াই দিম। বৰ বেছি জোৰকৈও নকৰিব, কৰিলেও একো নহয় বাৰু, তেওঁ অকণমান লাহেকৈ কৰিব যাতে লেয়াৰ্ছবোৰ মানে ভাঙি নাযায়, ওলাই নাহে। তো এনেদৰে আমি লাহে লাহে ইলুটি সিলুটি কৰি দিম আৰু মিডিয়ামতে এইকেইটা আমি ভাজি ল'ম। এইটা চব আমাৰ ধুনীয়াকৈ মাথৰিকেইটা হৈ গৈছে, লাচ্ছা মাথৰিকেইটা। এয়া চব ইমানটো চাইজত আমি ৰাখি দিব লাগিব। ধুনীয়াকৈ চব ফালৰ পৰা সিজি গৈছে, কাঢ়ি পেলাম। এয়া চাওক এইকেইটা হৈ গৈছে। এতিয়া মই এনেকৈ এক মিনিট ৰাখি দিম ছাইডতে যাতে তেলটো অইলটো মানে ওলাই গুচি যায়, নহ'লে খাবলৈ তেল তেল লাগে। এয়া চাওক মাথৰিকেইটা আমাৰ হৈ গৈছে, ইমান ধুনীয়া হৈছে দেখিবলৈ। খাবলৈও বিৰাতে টেষ্টি হয়, একদম ক্ৰিস্পি হয়। আপোনালোকে এনেকৈ সহজতে ঘৰতে বনাই ল'ব পাৰিব, বহুত দিনলৈ ৰাখিব পাৰে, একোৱে বেয়া নহয়, দুমাহমানলৈও ৰাখিব পাৰে ভালকৈ কণ্টেইনাৰত ভৰাই পেলাই। কি ধুনীয়া হৈছে চাওকচোন, মই এটা আপোনাক ভাঙি দেখাইছোঁ, চাওকচোন ধুনীয়াকৈ সহজতে ভাঙি গৈছে। খাবলৈও বিৰাট টেষ্টি হৈছিলে, আপোনালোকে সহজতে বনাব পাৰিব। নিমকি বনাবলৈ অকণমান যিহেতু টান হয়, কাটিব লাগে, কিবা কৰিব মানে কটা কুটি কৰিব লাগে, ইয়াত ইমান টান নহয়, পুটুককৈ হৈ যায় ন। তো সেইকাৰণে আপোনালোকে সহজতে বনাব পাৰিব। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে প্লিজ প্লিজ ছাবস্ক্রাইব কৰিব, লগতে লাইক কমেন্ট শ্বেয়াৰ আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। আজিলৈ আহিলোঁ, আকৌ পুনৰ নতুন ভিডিঅ' এটা লৈ পেলাই আহিম আপোনালোকৰ মাজলৈ। বাই বাই এণ্ড টেক কেয়াৰ।